Namaskar. Welcome back to our cooking channel, Xaahu-Buwari Pakhor. Moi Papori. Aji amar channel loi egoraki oti thik moi nimontron kori anisu. Tekhete aji eta amak kiba eta banai dekhuabo. Tekhetu se Pickle komo khub bhal bandhobi. Moi tekhetok matisu aha Pickle. Ya Pickle namaskar. তুমি জানো তুমি খুব ভাল রান্না বহা করা ভাল বনোয়া আর তুমি বিশেষকে তুমি আচার খুব ভাল বনবা কারণ মই বহুত খাইছো আজি তুমি কি বনাবা আমাক আজি কি বনা দেখাও হয় আজি জলফাই মিঠা আচার বনাম আচ্ছা ঠিক আছে জলফাই মিঠা আচারৰ কাৰণে কি কি প্ৰয়োজন হ'ব কচোন জলফাই 1 কেজি পকা জলফাই হলে সিজাব নালাগে আর কেঁচা হলে সিজাই লব লাগিব আর পকাখিনি আমি হাফ পিটি গিলব লাগিব কি লব লাগিব আচ্ছা তার পিছত haldi আৰু শুকান জলকীয়া তিনটামান দিলে হ'ব আৰু ইয়া তেজপাত তিনি খিলামান দিলে আৰু নিমখ আন্দাজন অনুযায়ী আৰু পিছত হয়তো লাষ্টত তুমি মানে কলা নিমখ 1 টিস্পুন সাত মছলা 1 টিস্পুন আৰু ভিনেগার জলফাইখিনি কেঁচা হলে বইল কৰি এদিন ৰদত দি পিটিকি ল'ব লাগিব এতিয়া আমি জলফাইখিনি পিটিকি লওঁ আগৰলৈ যাব লাগিব মোৰ শাহুবাৰী পাকঘৰ কিচেন ভাজিব লাগিব তাৰমানে অলপ গুড় এটা ওলালে ভাল হয় আচ্ছা এইটো সাথে মিক্সিত আমি গুড়া কৰি লম ট্ৰাইটো গন গৰম কৰিলো অন কৰিলো এটা মিঠা তেল দিব লাগিব এটা মিঠা তেল কিমান দিবা মিঠা তেল 1 কেজি জলফাই লাগিব অলপ হাফ লিটাৰতকৈ অলপ কম হলেও হ'ব এতিয়া তেলটো গৰম হ'ল এতিয়া ইয়াতে তেজপাত দিলো তিনি খিলা তাৰপিছতে শুকান জলকীয়া দুটা দিলো তাৰপিছতে জলফাইখিনি দি দিব লাগিব এতিয়া ইয়াতে নিমখ কিমান দিছা দুই টেবুল স্পুন দুই টেবুল স্পুন লাগিব অলপ জলফাইটো আজিকালি টেঙা যে সেইকাৰণে অলপ নিমখ লাগে আৰু হালধি 1 টিস্পুন টেবুল স্পুন এইখিনি হ'ল 10-15 মিনিটমান ভজাৰ পিছত এতিয়া আমি ইয়াতে গুড় দিম গুড় দিবা গুড়টো হাফ কেজি লৈ গ'লো হাফ কেজি কাশ্মীৰি মিৰ্চ গুড়া অকণমান দিওঁ বেছিকৈ নিদিওঁ জ্বলাটো বেছি হ'ব পাৰে তাৰপিছতে এইটো ক'লা নিমখ ব্লেক চল্ট অকণমান দিওঁ টেষ্টটো সুন্দৰ হয় টিস্পুন 1 টিস্পুন দিছোঁ তাৰপিছত আৰু এইটো চাট মছলাটো দিলে মানে বহুত টেষ্টি হয় আচাৰৰ চিক্ৰেট এইটো নেকি চিক্ৰেট চাট মছলা আচ্ছা আজি পাছ ভালেই হৈছে চবেই শিকিব চবেই দিব ভাল হ'ব মাছনে নিজে মানুহে যি জানে সেইটো বেলেগ হ'ব শিকাই দিব লাগিব ইয়াতে তুমি গুটি চুটি গোটেইখিনি দিলে বেছি ভাল লাগে গুটি খালে মানে টেষ্ট ভাল লাগে
এই মশলাখিনি এতিয়া লাস্টত আমি যিখিনি গুড়া কৰি থৈছিলোঁ এই মশলা চাৰিদিন মশলাটো যে সেইটো এতিয়া গোটেইখিনি দি দিম ইয়াতে মই সুন্দৰ স্মেল আহিছে আৰু দেখিবলৈও ভাল লাগিছে মিৰ্চা খাবলৈ খুব টেষ্টি হ'ব লাষ্টত নমাবৰ সময়ত ভিনেগাৰ এক চামুচ দি দিম এক চামুচ কিমান মানে টেবুল স্পুন দিলে ভাল হয় পৰিমাণটো বেছি আছেতো এক কেজি এইটো মাজে মাজে ৰ'দত দিব লাগিব নিদিলেও হ'ব ৰ'দত নিদিলেও হ'ব আচ্ছা ঠিকে আছে এতিয়া আমি গেছটো অফ কৰি দিলোঁ এতিয়া হৈ গৈছে হৈ গৈছে ন হৈ গৈছে ন এটা আচাৰ পুৰা একেবাৰে ধুনীয়া লাগিছে দেখাত খাবলৈ হয়তো আৰু ভাল হ'ব স্পেচিয়েল জলফাই মিঠা আচাৰ পাপৰি আচাৰ হৈ গ'ল এতিয়া দিয়া দিয়া নিশ্চয় কৰিম তুমি বনাইছা আৰু ইমান ধুনীয়া গোন্ধাইছে আৰু ৰংটো ইমান ভাল হৈছে নিশ্চয় কৰিম ইমান কি কয় ইমান টেষ্টি হৈছে পিকু সাংঘাতিক ভাল হৈছে কিন্তু মই এতিয়া কিহৰ লগত খাম বাৰু ৰুটি ৰুটিৰ লগতো খাব পাৰিবা ভাতৰ লগতো খাব পাৰা খুব ভাল হৈছে থেংক ইউ চ' মাছ পিকু আজি আহি আমাৰ চেনেলত তুমি এইটো আচাৰখিনি বনাই দিয়াৰ কাৰণে মই শিকিলোঁ লগতে হয়তো যিসকলে নাজানে তেখেতসকলেও শিকিব আজি জলফাই মিঠা আচাৰ ৰেচিপিটো আপোনালোকে নিশ্চয় ট্ৰাই কৰিব নিশ্চয় ভাল পাব খুব টেষ্টি হৈছে আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আমি আকৌ লগ পাম আকৌ এটা নতুন ৰেচিপি লৈ আহিম আপোনাক আৰু এগৰাকী অতিথিক লৈ মই আহিম অতি সোনকালে আজিলৈ আহোঁ নমস্কাৰ ৰান্ধনি।